লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই ৰাইজৰ দল সম্পৰ্কে কোৱা কথাখিনি দেখিলোঁ সেইটো তেখেতৰ দৃষ্টিভংগী আৰু সেইটো তেখেতৰ ভুল দৃষ্টিভংগী আমি ৰাইজৰ দলে আঞ্চলিক দলবিলাক একলগ হোৱাটো বিচাৰিছিলোঁ আৰু তাৰ কাৰণে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে এই সম্পৰ্কে আলোচনা কৰিছিলে যে এই দুয়োটা দল ঐক্যবদ্ধ হ'ব লাগে একলগ হৈ একত্ৰিকৰণ হ'ব লাগে কিন্তু সেই সিদ্ধান্তলৈ অহাৰ পাছতো দুয়োটা দলে সেই কথাবিলাক পতাৰ পাছতো দেখা গ'ল যে অসম জাতীয় পৰিষদে ৰাইজৰ দলৰ লগত বা ৰাইজৰ দলে ৰাইজৰ দলৰ লগত একত্ৰিকৰণ কৰিবৰ কাৰণে জাতীয় পৰিষদে সন্মতি প্ৰকাশ নকৰিলে ভালেই হ'ল যে লুৰিণজ্যোতি গগৈ নিজৰ মুখেৰে কৈ দিলে যে আমি দুয়োটা দল এক লগ নহওঁ আমাক ৰাইজে সদায় কৈ থাকে যে দুয়োটা দল এক লগ হ'ব লাগে একেই লক্ষ্য একেই উদ্দেশ্য একেই কৰ্মপন্থা দুয়োটা দল এক লগ হ'ব লাগে সেইকাৰণে আমিও চেষ্টা কৰিছিলোঁ ৰাইজৰ দাবী অনুসৰি আপোনালোকে দেখিছে যে ৰাইজৰ দলে চেষ্টা কৰিছিলোঁ আৰু অসম জাতীয় পৰিষদে ৰিজেক্ট কৰিছে অসম জাতীয় পৰিষদে এক লগ নহওঁ বুলি নাকচ কৰিছে এইটোৱে ইতিহাস তাৰ বাহিৰে লুৰিণজ্যোতি গগৈ কি কৈছে সেইটো আমাৰ কাৰণে গুৰুত্বপূৰ্ণ নহয় আমি জানো যে লুৰিণজ্যোতি গগৈ কিবা এটা অজোষাত দেখুৱাবৰ প্ৰয়োজন হৈ পৰিছে কিবা এটা কোৱাৰ প্ৰয়োজন হৈ পৰিছে একলগ নহ'বৰ কাৰণে গতিকে তেখেতে তেখেতৰ বক্তব্য দাঙি ধৰিছে সেই সম্পৰ্কে মোৰ একো ক'বলগীয়াৰ প্ৰয়োজন নাই মই আমি আমাৰ মুকলিমূৰীয়া মনটো আপোনালোকৰ সকলোৰে সন্মুখত দেখুৱাই দিলোঁ অসমবাসীৰ সন্মুখত আমি কৈ দিলোঁ যে চাওক আমি সঁচাকৈ এক লগ হ'ব খুজিছিলোঁ আন্তৰিকতাৰে এক লগ হ'ব খুজিছিলোঁ কিন্তু লুৰিণজ্যোতি গগৈ বা অসম জাতীয় পৰিষদে একলগ হ'ব নোখোজে গতিকে আমাৰ কৰিবলগীয়া একো নাই মই ভাবোঁ যে ইয়াৰ পৰা আমাৰ ৰাইজৰ দলৰ একো বিশেষ লোকচান নহ'ব লোকচানটো লুৰিণজ্যোতি গগৈয়ে হ'ব একলগ হোৱা হ'লে ভাল আছিলে আমি ৰাইজৰ বেছি কাম কৰিব পাৰিলোহেঁতেন আৰু যেতিয়াই কথা পাতোঁ আমাৰতো কোনো ডিফাৰেঞ্চেই নাথাকে আমি ককাই ভাইৰ নিচিনাকৈ চব কথা পাতোঁ এতিয়া হঠাতে তেখেতে এটা অজুহাত উলিয়াইছে এতিয়া বাকী কথাখিনি মই একো নকওঁ এক লগ হ'লে ভাল পালোহেঁতেন এক লগ নহ'ল আমি এক লগ হ'ব বিচাৰিছিলোঁ লুৰিণজ্যোতি গগৈ এক লগ হ'ব খোজা নাই হিষ্ট্ৰীটো সেইটোৱেই আচল সত্যটো সেইটোৱেই আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা